ৱাও ৱাও আই এম চ' লাকি ৰাতিপুৱাই ৰাতিপুৱাই গণেশ বাবাক লগ পালোঁ। আজি দিনটো কিজানি শুভ হ'ব। আৰু গণেশ বাবাক 10 টকাৰ মানৰ বিস্কুট 1 পেকেট দিলোঁ। আৰু চাওক না মোতকৈ কিমান ওখ, মই কিমান সৰু দেখা পাইছোঁ চাওক। অ'কে এতিয়া আমি ওলালোঁ গুৱাহাটী। আজি আৰু গুৱাহাটী এটা কাম আছে আমাৰ। আজি গৈ আছোঁ মই আৰু প্ৰসেনজিৎ গুৱাহাটী। কামটো হৈছে প্ৰসেনজিতৰ, একচুৱেলি কামটো হ'ল গুৱাহাটী ৰুক্মিণী নগৰৰ ডাইৰেক্টৰেট অফ ৱেলফেয়াৰ অফিচত এটা ডকুমেণ্ট জমা দিব লাগে আৰু তাতে ময়ো গৈ আছোঁ। এনেই গৈ আছোঁ মই ঘূৰিবৰ কাৰণে। তো হাই এভৰিবডি, ৱেলকাম বেক টু মাই এনাদাৰ ভিডিঅ'। যদি আপোনালোকৰ চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিৰ এই ভিডিঅ'টোত অলপ বেছিকৈ মটু ব্লগ কৰিম। তো আপোনালোকে মটু ব্লগ যদি ভাল পায় তেনেহ'লে চেনেলটো অলপ ছাবস্ক্ৰাইব কৰিব আৰু নতুনবিলাকে আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো। এই তামাম যাম দেখোন, এই তামাম যাম, কি হ'ব এনেকুৱা। সোমবাৰে কি বেছি যাম হয় নেকি নাজানো দেই, ক'বচোন অলপ আপোনালোকে কমেণ্ট কৰি বেছিকৈ যাম হয় নেকি। এতিয়া আছোঁ আমি নৰ্থ গুৱাহাটী। আমি একচুৱেলি যাত্ৰাটো আৰম্ভ কৰিছোঁ গুৰেশ্বৰৰ পৰা। একচুৱেলি মইতো খৈৰাবাৰী, কিন্তু প্ৰসেনজিৎ হৈছে গুৰেশ্বৰৰ। আৰু এইফালে আপোনালোকে অলপ ভিউ চাওক, ইমান ধুনীয়া লাগিছে চাওক, কুঁৱলি পৰি আছে অলপ অলপ অলপ। অ'হো এই বাইকাৰজনক চাওক আৰু এইজনকো চাওকচোন আপোনালোকে, এইজনক এইজনক। অঁ মানে এইবিলাক মটু ব্লগে কৰি আছে নেকি, পিছফালে তামান মাল চোন ক'ৰবাৰ পৰা আহিছে নেকি দূৰৰ পৰা। অ' হেল্ল' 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 গাইছ, আজি এটা ভাল খবৰ আছে। মই কৈছিলোঁ নহয় আজি দিনটো শুভ হ'ব কিজানি। একদম ফ্ৰেণ্ডে ফোন কৰি কৈছে যে বিকাৰতে বোলে 6 মাইলত বোলে KTM শ্ব'ৰুমত মানে এটা ফ্লেগ অফ কৰিব। তেওঁ অল ইণ্ডিয়া ৰাইডত গৈ আছে যে। তো আজি KTM শ্ব'ৰুমত যাব লাগিব মানে 6 মাইলৰ আগতে কামটো কৰিলোঁ আমি। ৰুক্মিণী নগৰত যাব লাগিব, একচুৱেলি চিনি নাপাওঁ, গুগল মেপ চাই যাব লাগিব। গুগল মেপ, অ' মাই গড, আপোনালোকে ভিউ চাওক না, ভিউ চাওক। ঠাণ্ডা দিনত একচুৱেলি মটু ব্লগবিলাক চাই বহুত বহুত ভাল লাগে, আপোনালোকৰ ভাল লাগে নে নাই চাওক। শ্বিলং যাব লাগিব এইবাৰ ভাবি আছোঁ কি হয়। অ' হো আগত মামা আছে দেখোন। অ' মামা ৰখা ৰখা, থামনেল এটা লওঁ বিকাশৰ নিচিনা। তো পাই গ'লোঁ আমি শৰাইঘাট ব্ৰিজ। ৱাও মজা, কি ধুনীয়া কুঁৱলি পৰি আছে, বগা দেখা পাইছে। এতিয়া আমি জালুকবাৰী পালোঁ আৰু জালুকবাৰী এতিয়া তলেদি আমি গৈ আছোঁ। লোকেশ্যন চাই চাই যাব লাগিব, উপায় নাই, চিনি নাপাওঁ না। চ' বিকাশৰ ফ্লেগ হোষ্টিঙৰ টাইম আছিল 11টা বজাত, কিন্তু এতিয়া বাজিল 11টা আৰু কামটো কৰিব লাগিব, অলপ দেৰি হৈ গ'ল আমাৰ। অ'কে অ'কে, বহুত ঘূৰি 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 এতিয়া কামটো হ'ল, ইয়াতে বহুত ঘূৰি ঘূৰি আহিলোঁ স্কুটিঘত। বেটাৰ হাঁহি 50,000 টকা পাব না। চ' এতিয়া আমি আকৌ কাম চাম কৰি এতিয়া গৈ আছোঁ বিকাশ দাৰ এই 6 মাইল KTM শ্ব'ৰুমৰ ওচৰত গৈ আছোঁ আমি। অ' বঢ়িয়া, বিকাশ দা আছে দেখোন এতিয়াও। বিকাশ দা, অ' মাই গড, আজি বিকাশ দাক লগ পালোঁ মানে ছেকেণ্ড টাইম। আৰু কোনো লগ পাইছিলোঁ মই লগ পাইছিলোঁ এয়া মিতা বসু, যে কি আমাৰ নেহৰু পাৰ্কত। আচ্ছা আচ্ছা, নেহৰু পাৰ্কত মিতা বসু এখন আহিব না, বহুত বেছি ভাল লাগিল। আৰু তোমালোকে বেছি চেষ্টা কৰিলে তুমি বঢ়িয়া বঢ়িয়া ভিডিঅ' বনাই থাকিলে আৰু ষ্টৰি চাই আহিছোঁ মানে। থেংক ইউ থেংক ইউ। ষ্টৰি তোমাৰ হাত দেৰি হৈ গ'ল, আমাৰ মানে গোটেই কেতিয়া হৈ গ'ল কিবা লাইভটো কৰ হ'ব, লাইভটো অল ইণ্ডিয়া লাইভ হ'ব, প্ৰথমতে নৰ্থ ইণ্ডিয়া হ'ব। নৰ্থ ইণ্ডিয়া, ৱেষ্ট বেংগল, ৱেষ্ট বেংগল সেইটো চাইডত আৰু মানে দিল্লী পাঞ্জাব পাঞ্জাব দেখালে সেইদিনা বুলি কৈ দিছো এতিয়া মই অলপ KTM শ্ব'ৰুমৰ ভিতৰত সোমালোঁ আৰু বাইকবিলাক চালোঁ। অ' মাই, এইটো এইটো বিকাশ দাৰ বাইকটো। অঁ অঁ এইফালে চাওঁ, এইফালে এইফালে
ইস এইবিলাক যে কেতিয়া লম, মোৰতো এইবিলাক পুৰা ফেভৰিট বাইক, কি ক'ম আৰু। এতিয়া বিকাশ দাই ফালে যাই আছে এইটো, আৰু বিকাশ দালৈ এটা উইচ থাকিল যাতে তাৰ ৰাইডটো যাতে সফল হয়। কেটিএম ছিক্স মাইল শ্ব'ৰুম যিটো নেকি বিকাশ দায়ে অলপ আগতে কিবা কৰিছিল, ত' এতিয়া আমি ইয়াতে এটা খাম আৰু। এতিয়া ভাত চাত খাই লওঁ, বহুত ভোক লাগিছিল। ত' আহি গ'ল এইফালে ভাত ব্ৰইলাৰ। কেনে ভাই কেনে? তামাম তামাম মজা মজা। এতিয়া আৰু বহুত পেট ভৰাই খালোঁ, পেট পেট পুৰা আনকি আৰু আমাৰ পুৰা ৰাতি হৈ গ'ল। এতিয়া আমি গৈছোঁ ঘৰত, এইটো ভূপেন হাজৰিকাৰ, ৱাও কি ধুনীয়া লাগিছে। চ' গাইজ, ভিডিঅ'টো আজি ইমানেই আছিল। চ' যদি ভিডিঅ'টো ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি পাৰে শ্বেয়াৰ এটা কৰি দিব হোৱাটছএপ ষ্টেটাছত। চ' আজিলৈ বাই, জয় আই অসম।